ৱেলকাম টু স্মাৰ্ট অধ্যয়ন চ' ইতিমধ্যে আপোনালোকে গম পাইছে যে আহিবলগীয়া যিটো আছাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট আছে তাৰ কাৰণে আমি প্ৰিপেৰেশ্যন চলাই আছোঁ আৰু বহুতখিনি ভিডিঅ' ইয়াৰ ওপৰত আপলোড কৰা হৈছে বিভিন্ন টপিকৰ ওপৰত আৰু আজি এই ভিডিঅ'টোত আমি ডিছকাছ কৰিম ছাইন্সৰ ওপৰত মানে আমি বিজ্ঞানৰ ওপৰত কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন চাম যিকেইটা প্ৰশ্ন আপোনালোকৰ আহিবলগীয়া একজামৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট লগতে আপোনালোকক জনাওঁ ইয়াৰ ভিতৰত কিছুমান কুৱেশ্যন আগতে আহিছে বা অহাৰ চান্সেছ বেছি আছে আৰু এই যিখিনি প্ৰশ্ন লোৱা হৈছে গ্ৰেট থ্ৰী গ্ৰেট ফ'ৰ সকলোৱে চাব পাৰিব আৰু আপোনালোকে কমেণ্টত জনাব নাপাহৰিব যে কেইটা শুদ্ধ কৰিব পাৰিলে ছ' দেৰি নকৰি তেতিয়াহ'লে আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ ছ' আজি প্ৰথমটো প্ৰশ্ন চাওক গ্লুক'জ ইজ ষ্ট'ৰ্ড ইন হিউমেন বডি এজ মানে গ্লুক'জ মানুহৰ শৰীৰত ডেছ হিচাপে জমা হয় চ' আপোনালোকে জানে যে গ্লুক'জ ক'ত থাকে আমি যিবোৰ কাৰ্বহাইড্ৰেট খাওঁ বা মিঠাজাতীয় বস্তু থাকে এই তাত আপোনাৰ গ্লুক'জটো পোৱা যায় এতিয়া আমি যেতিয়া খালোঁ এতিয়া কল এটাই খালোঁ বা কিবা মিঠাই এটাই খালোঁ ৰসগোল্লা এটাই আমি যেতিয়া খাওঁ সেই বস্তুটো আপোনাৰ ডাইজে যেতিয়া আমি তাক চোবাই পেলাই ভালকৈ গুৰি কৰোঁ তাৰপাছত বডীত যায় বডীৰ ভিতৰত গৈ সি কি হিচাপে আপোনাৰ জমা হৈগৈ সিটো আপোনাৰ গোটেই মিঠাই হিচাপে জমা হৈ নাযায় সি এটা কনভাৰ্ট হ'ব হয় নে নহয় কনভাৰ্ট হৈ পেলাই বডিত জমা হৈগৈ আৰু সেই গ্লুক'জটো আপোনাৰ মনত ৰাখিব কনভাৰ্ট হয় গ্লাইক'জেন অপশ্যন নাম্বাৰ দুই ছৰি ডি অপশ্যন নাম্বাৰ ডিটো শুদ্ধ হ'ব কুৱেশ্যন নাম্বাৰ টু হাইড্ৰজেন ৱাজ ডিছক'ভাৰ্ড বাই এতিয়া হাইড্ৰজেন কোনে আৱিষ্কাৰ কৰিছিল বাৰু হাইড্ৰজেনৰ কথা আপোনালোকে শুনিছে ছাইন্সত এতিয়া কথাটো হ'ল কোনে আৱিষ্কাৰ কৰিছিল ছ' তেওঁৰ নাম হৈছে আপোনাৰ অপশ্যন নাম্বাৰ চি কেভেণ্ডিছ যদি সম্পূৰ্ণ নামটো কেতিয়াবা থাকে আপোনালোকে তেওঁৰ নামটো জানি লওক হেনৰি ঠিক আছে হেনৰি কেভেণ্ডিছ বুলি তেওঁক জনা যায় এইচি এন আৰ ৱাই হেনৰি কেভেণ্ডিছ আৰু যদি সোধে আপোনালোকক কেতিয়া আৱিষ্কাৰ কৰিছিল কিমান চনত তেতিয়া হ'ব ছেভেনটিন হাণ্ড্ৰেড ছিক্সটি ছিক্স এই চনটো লিখি লওক কুৱেশ্যন নাম্বাৰ থ্ৰী হুইচ মেটেল ইজ প্ৰেজেণ্ট ইন ক্ল'ৰফিল এতিয়া ক্ল'ৰফিলত কি ধাতু থাকে আপোনালোকে সকলোৱে শুনিছে ক্ল'ৰফিলৰ কথা ক্ল'ৰ'ফিল ক'ত থাকে গছৰ পাতত হয় নহয় আৰু এই ক্ল'ৰ'ফিলৰ সহায়তে গছে নিজৰ খাদ্য প্ৰস্তুত কৰে আৰু যাক কি বুলি কোৱা হয় প্ৰচেছটোক ফটোচিন্থেচিছ আৰু আমি অসমীয়াত কি বুলি কওঁ শালুক সংশ্লেষণ এতিয়া কথাটো হ'ল ক্ল'ৰ'ফিলত কি থাকে ছ'ডিয়াম থাকে নে পটেছিয়াম মেগনেছিয়াম নে কেলচিয়াম চব মনত ৰাখক ক্ল'ৰফিলত থাকে আপোনাৰ মেগনেছিয়াম ছাইডত আপোনালোকে এইটোও লিখি লওক এম জি বুলি কাৰণ কেতিয়াবা অপশ্যনত মেগনেছিয়াম নিদি পেলাই এনেকৈও দিব পাৰে এম জি বুলিও কুৱেশ্যন নাম্বাৰ ফ'ৰ ৱাচিং ছ'ডা ইজ দিয়া কমন নেম ফৰ ৱাশ্বিং চ'ডা কোনটো ৰাসায়নিক পদাৰ্থৰ সাধাৰণ নাম এইটো কমন প্ৰশ্ন আহি থাকে ইয়াত দিছে ছ'ডিয়াম কাৰ্বনেট কেলচিয়াম বাইকাৰ্বনেট ছ'ডিয়াম বাই কাৰ্বনেট নে কেলচিয়াম কাৰ্বনেট চ' বস্তুখিনি ভালকৈ আপোনালোকে চাওক ইয়াত অপশ্যনখিনি কিন্তু বহুত কনফিউজ কৰিব আপোনালোকক চ' মনত ৰাখক অপশ্যন নম্বৰ এইটো শুদ্ধ হ'ব ছ'ডিয়াম কাৰ্বনেট হ'ব কিহৰ কাৰণে ৱাশ্বিং চ'ডাৰ কাৰণে কুৱেশ্যন নম্বৰ ফাইভ ৰাণীখেত ডিজিজ ইজ এছ'চিয়েটেড উইথ মানে ৰাণী খেত যিটো বেমাৰ এই বেমাৰটো কিহৰ লগত জড়িত ফিচ মানে মাছৰ লগত নে পল্ট্ৰি নে পিক নে কাও এইখিনিতে আপোনালোকক দুটামান ইনফৰ্মেশ্যন দি দিওঁ এই যিটো ৰাণী খেত ডিজিজে ৰাণী খেত ডিজিজ ইয়াক আৰু এটা নামেৰে আপোনালোকৰ এক্সামত থাকিব পাৰে কেতিয়াবা লিখি লওক নিউ কেচেল চি এ এছ টি এল এই বেমাৰটো বুলিও থাকিব পাৰে একেই হয় ঠিক আছে ছ' ইয়াৰ শুদ্ধ এন্সাৰ হ'ব আপোনাৰ অপশ্যন নাম্বাৰ বি পল্ট্ৰি কেতিয়াবা আপোনালোকৰ অপশ্যন হয় পল্ট্ৰিৰ জেগাত কি বুলি থাকিব পাৰে হেণ্ডছ বুলিও থাকিব পাৰে বা হাঁহৰ কথাও সোধ থাকিব পাৰে চ' আপোনালোকে মনত ৰাখিব প'লট্ৰিৰ লগত জড়িত কুৱেশ্যন নম্বৰ ছিক্স হোৱাট ইজ নিড ফৰ ৰাষ্টিং টু অকাৰ মানে মামৰে ধৰাৰ বাবে কি প্ৰয়োজন আপোনালোকে দেখিছে লোহাৰত মামৰ ধৰে এতিয়া কথাটো হ'ল সেই মামৰ যে ধৰে মামৰ ধৰিবলৈ কি কি বস্তু দৰকাৰ হয় চ' মনত ৰাখিব ইয়াৰ শুদ্ধ এনচাৰ হৈছে আপোনাৰ অক্সিজেন এণ্ড ৱাটাৰ অপশ্যন নাম্বাৰ ডিটো শুদ্ধ হ'ব কেতিয়াবা আপোনালোকে অপশ্যনত এনেকৈও পাব পাৰে অক্সিজেন ৱাটাৰ নাথাকি পেলাই কেতিয়াবা কি দিব এয়াৰ এণ্ড মইশ্বৰ ঠিক আছে এম অ' আই এছ টি ইউ আৰ ই কেতিয়াবা অপশ্যনত এইটোও থাকিব পাৰে এয়াৰ এণ্ড মইশ্বৰ নহ'লে অক্সিজেন এণ্ড ৱাটাৰ বুলিও থাকিব পাৰে কুৱেশ্যন নাম্বাৰ ছেভেন চ'দা ৱাটাৰ কণ্টেইনছ এতিয়া চ'দা পানীত কি থাকে বাৰু চ'ডা আপোনালোকে বহুতে দেখি বা খাইছেও বা আপোনালোকে বহুতে মনো কৰিছে আমি ক'ত যিবোৰ ক'ল্ড ড্ৰিংকছ থাকে তাত দেখিব আপোনালোকে চ'দা থাকে আৰু যেতিয়া কভাৰটো খুলিব একদম ফৰ্টক্ৰে মাৰিব আপোনাৰ একদম বাহিৰলৈ ওলাই আহে ছ' চ'দা যে থাকে তাত এতিয়া কি বস্তু থাকে বাৰু সেই বস্তু কি কাৰণে তেনেকৈ হয় ছ' ইয়াত থাকে আপোনাৰ কাৰ্বন ডাই অক্সাইড অপশ্যন নম্বৰ চি কাৰ্বন ডাই অক্সাইড থাকে ছ'দা ৱাটাৰত কুৱেশ্যন নম্বৰ এইট হুইচ অফ দ্য ফ্লয়িং ইজ নট এ নবেল গেছ তলৰ কোনটো এটা নিষ্ক্ৰিয় গেছ নহয় সুধিছে এতিয়া আপোনালোকে জানিব লাগিব নবেল গেছ কি হয় এইখন দেখিছে আপোনালোকক আপোনালোকৰ মই সহায় হ'বৰ কাৰণে এইখন দি দিছোঁ পিৰিয়ডিক টেবুল পিৰিয়ডিক টেবুলখনত চাওক আপোনালোকে এই যিটো লাষ্ট কলম দেখিছেনে নবেল গেছ বুলি লিখা আছে এই গোটেই লাইনটো হৈছে আপোনাৰ নবেল গেছ এতিয়া কথাটো হ'ল নবেল গেছ কি মানে নবেল গেছে কি হয় আপোনাৰ ইয়াত যিকেইটা দেখিছে এইকেইটাই মানে কি কৰিব নোৱাৰে বেলেগৰ লগত মিলি পেলাই কেমিকেল ৰিয়েকশ্যন কৰিব নোৱাৰে বা নকৰে ঠিক আছে এতিয়া আপোনালোকে চাওক কি কি আছে এইচ চি এইচ চি মানে কি হয় বাৰু এইচ চি মানে হৈছে হিলিয়াম আৰু এনি মানে কি এনি মানে হৈছে আপোনাৰ নিয়ন এয়াৰ মানে হৈছে আৰ্গন আৰু কেয়াৰ মানে কি কেয়াৰ মানে হৈছে ক্ৰিপ্টন আৰু এক্সি মানে জেনন আৰু আৰ এন থাকি গ'ল আৰ এন হৈছে ৰেডন চ' আপোনালোকে গোটেইখিনি লিখি লওক মই কৈ দিছোঁ আপোনালোকৰ গোটেইকেইটা কি কি হয় তাৰ লগতে আপোনালোকে চাওক এতিয়া কুৱেশ্যনটোত এতিয়া কুৱেশ্যনটোত যদি আপোনালোকে চাওঁ আমি নবেল গেছ নহয় সুধিছিলে চ' হিলিয়ামটো পালোঁ আমি নবেল গেছ হয় নিয়নো হয় এই হাইড্ৰজেনটো কিন্তু নহয় মানে আৰু আৰ্গনটোতো হয়েই আমি পায়েই গ'লোঁ চ' আপোনালোকে এই গোটেইকেইটা মনত ৰাখিব লাগিব নবেল গেছ লগতে ইয়াৰ যিটো শ্বৰ্ট ফৰ্ম দেখিছেনে হিলিয়াম মানে এইচ চি লিখা আছে এই এনেকৈও আপোনালোকে জানিব লাগিব চ' এতিয়া আপোনাৰ শুদ্ধ এনচাৰটো হ'ব হাইড্ৰজেন মানে হাইড্ৰজেনৰ কথা কি গম পালোঁ ই বেলেগ গেছৰ লগত মিলি পেলাই কেমিকেল ৰিয়েকশ্যন কৰে কিন্তু বাকীকেইটাই নোৱাৰে চ' সেইকাৰণে ইয়াৰ শুদ্ধ এনচাৰ আমাৰ হাইড্ৰজেন পাই গ'লোঁ কুৱেশ্যন নম্বৰ নাইন হোৱাট ইজ দ্য নৰ্মেল ভেলু অফ ব্লাড প্ৰেছাৰ ইন হিউমেন বডি মানুহৰ শৰীৰৰ ৰক্তচাপৰ স্বাভাৱিক মূল্য কিমান এইবোৰ বহুত ইম্পৰ্টেণ্ট প্ৰশ্ন হয় ইয়াত দিছে ওৱান ফৰ্টি বাই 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 হাণ্ড্ৰেড ওৱান হাণ্ড্ৰেড বাই এইট্টি ওৱান টুৱেণ্টি বাই এইট্টি নে হাণ্ড্ৰেড বাই ছিক্সটি কোনটো শুদ্ধ হ'ব বাৰু চ' ইয়াৰ শুদ্ধ এনচাৰটো চাওক অপশ্যন নম্বৰ চিটো শুদ্ধ হ'ব ওৱান টুৱেণ্টি বাই এইট্টি চ' আপোনালোকৰ এতিয়া সকলোৱে জনাওক আপোনালোকৰ ব্লাড প্ৰেছাৰ ঠিকে আছেনে নাই যদি আপোনালোকৰ ব্লাড প্ৰেছাৰ ওৱান টুৱেণ্টি বাই এইট্টি আছে তেতিয়াহ'লে আপোনালোকৰ নৰ্মেল আছে চ' কমেণ্টত জনাব নাপাহৰিব সকলোৰে কেনে কিমান কাৰ কাৰ কিমান আছে ব্লাড প্ৰেছাৰ কুৱেশ্যন নম্বৰ টেন হুইচ অফ দ্য ফলিং ইজ নৌন এজ মাষ্টাৰ গ্লেন তই কোনটোক মাষ্টাৰ গ্ৰন্থি বুলি কোৱা হয় চ' আপোনালোকক মই ফটোখন দেখাই দিছোঁ চাওক এই তিনিটা আছে এইটো ব্ৰেইন হাইপ'থেলামাছ আৰু পিটুৱেটেৰী এই তিনিটাৰ ভিতৰত বাৰু কোনটো শুদ্ধ হ'ব মাষ্টাৰ গ্লেণ্ড ছ' ইয়াৰ শুদ্ধ এনচাৰটো হৈছে আপোনাৰ পিটুৱেটেৰী গ্লেণ্ডক কোৱা হয় মাষ্টাৰ গ্লেণ্ড এই যিটো দেখিছে ৰঙা একে এইকণ এইটো হৈছে আপোনাৰ আমাৰ ব্ৰেইনত আছে ছ' ইয়াৰ শুদ্ধ এন্সাৰ কি হ'ব অপশ্যন নম্বৰ চি কুৱেশ্যন নম্বৰ ইলেভেন হৰম'নছ আৰ প্ৰডিউচ বাই হুইজ গ্লেণ্ড এতিয়া কথাটো ক'ল কোনটো গ্ৰন্থিৰ দ্বাৰা হৰম'ন উৎপন্ন হয় এই গোটেইখিনি প্ৰশ্নই কিন্তু ইম্পৰ্টেণ্ট হয় আপোনালোকৰ আহিব লাগে এক্সামৰ কাৰণে চ' যদি আপোনালোকে নাজানিও লগে লগে লিখি যাওক আৰু পি ডি এফখিনি মই যিসকলক দি আছোঁ হোৱাটছআপত তেওঁলোকে পাই যাব ছ' ইয়াত চাওক আমি এতিয়া সুধিছে হৰম'নছ আমাৰ বডিত যিখিনি হৰ্মোন প্ৰডিউচ হয় এতিয়া কোনটো গ্লেণ্ডে প্ৰডিউচ কৰে এইটো হৈছে আপোনাৰ এণ্ড'ক্ৰাইন গ্লেণ্ড অপশ্যন নম্বৰ এইটো শুদ্ধ হ'ব কুৱেশ্যন নম্বৰ টুৱেলভ হুইচ অব দ্য ফলিং ইজ দ্য লাৰ্জেষ্ট চেল ইন হিউমেন বডি মানৱ দেহৰ আটাইতকৈ ডাঙৰ কোষ কোনটো বাৰু অভাম নাৰ্ভ চেল এপিথেলিয়াম নে ব্লাড চেল ছ' এইটো হৈছে আপোনাৰ অ'ভাম অপশ্যন নাম্বাৰ এটো শুদ্ধ হয় আৰু এই অ'ভামটো আপোনাৰ ফিমেলৰ গাত থাকে আৰু তেওঁলোকে কোভাৰীৰ পৰা এইটো ৰিলিজ কৰে আৰু ইয়াৰ যিটো ছাইজ হয় জিৰ' পইণ্ট ওৱান মিলিমিটাৰ এইটো আপোনাৰ ডায়'মিটাৰ হয় ডায়'মিটাৰটো যদি সোধে মানে ইয়াৰ যিটো চাইজ ডায়'মিটাৰ থাকে ইয়াত জিৰ' পইণ্ট ওৱান মিলিমিটাৰ একদম সৰু থাকে আৰু যদি আপোনালোকক সোধে একদম স্মলেষ্ট চেল ইন হিউমেন বডি তেতিয়া হ'ব আপোনাৰ স্পাৰ্ম ঠিক আছে স্পাৰ্ম আৰু এইটো এইটো আপোনাৰ মেইলৰ থাকে কুৱেশ্যন নাম্বাৰ থাৰ্টিন হুইচ অফ দ্য ফলয়িং ইজ দ্য লংগেষ্ট চেল ইন হিউমেন বডি মানৱ দেহৰ আটাইতকৈ দীঘল কোহ কোনটো ছ' এইখিনিতে আপোনালোকে মন কৰক ইয়াত আগতে আমি কি পাইছিলোঁ লাৰ্জেষ্ট আৰু এতিয়া সুধিছে আপোনালোকক লংগেষ্ট দুয়োটা কিন্তু বেলেগ বেলেগ হয় লংগেষ্ট আৰু লাৰ্জেষ্ট লাৰ্জেষ্ট বুলি ক'লে কি হ'ব আপোনাৰ ইয়াৰ আগত আমি যিটো কুৱেশ্যন পাইছিলোঁ অভাম সেইটো হ'ব আৰু লংগেষ্ট বুলি সুধিলে আপোনালোকক নাৰ্ভ চেলটো হ'ব নাৰ্ভ চেল আৰু কেতিয়াবা নাৰ্ভ চেলৰ জেগাত আপোনালোকৰ একজামত নিউ ৰঞ্জ বুলিও থাকিব পাৰে ছ' তেতিয়াও আপোনালোকৰ শুদ্ধ হ'ব হয়তো নাৰ্ভ চেল থাকিব কেতিয়াবা আপোনালোকৰ হাতত নিউ ৰেঞ্জ বুলি পাব কুৱেশ্যন নম্বৰ ফ'ৰটিন হোৱাট গেছ ইজ প্ৰেজেণ্ট ইন এল পি জি চিলিণ্ডাৰ আপোনালোকৰ ঘৰত যিটো এল পি জি চিলিণ্ডাৰ আছে আপোনালোকে সকলোৱে দেখিছে বা ব্যৱহাৰ কৰিছে চ' সেই এল পি জি চিলিণ্ডাৰটোত কি গেছ থাকে বাৰু চ' আজি আপোনালোকে গম পাই লওক ছ' তাত থাকে প্ৰপেন যিসকলে নাজানে তেওঁলোকৰ কাৰণে প্ৰপেন কিন্তু আপোনালোকে আৰু এটা লিখি লওক বিউটেন বি ইউ টি এ এন ই কাৰণ আজিকালি এল পি জি চিলিণ্ডাৰসমূহত আপোনাৰ এই দুইটা গেছ মিক্স মিক্স কৰা হয় চ' কেতিয়াবা আপোনালোকৰ একজামত প্ৰপেন এণ্ড বিউটেন বুলিও থাকিব পাৰে কেতিয়াবা প্ৰ'পেন নাথাকে এইটোও থাকিব পাৰে চ' আপোনালোকে চাব অপশ্যনসমূহ কি আছে কিন্তু আজিকালি দুইটাই মিক্স কৰে মানে সেইকাৰণে দুয়োটাই জানি থওক অপশ্যন নাম্বাৰ চি কুৱেশ্যন নাম্বাৰ ফিফটিন হুইচ এচিড ইজ ইউজড ইন বেটেৰী মেনুফেক্সাৰিং বেটেৰী নিৰ্মাণত কি এচিড ব্যৱহাৰ কৰা হয় চ' আপোনালোকে দেখিছে বেটেৰীবিলাক আজিকালিতো বেটেৰী গাড়ীও আহি গ'ল ভেহিকেলছসমূহ ইলেক্ট্ৰিক ভেহিকেল চ' এতিয়া এই বেটেৰী মেনুফেক্সাৰিং কৰোঁতে কোনটো এচিড ব্যৱহাৰ কৰা হয় ছ' ইয়াৰ শুদ্ধ এনচাৰটো হৈছে আপোনাৰ অপশ্যন নাম্বাৰ চি ছালফৰিক এচিড অপশ্যন নম্বৰ চিটো শুদ্ধ হ'ব কুৱেশ্যন নম্বৰ ছিক্সটিন চৌৰ'লজি ইজ দ্য ষ্টাডি অফ এতিয়া চৌৰ'লজি কিহৰ অধ্যয়ন আপুনি কোনটো বিষয়ত অধ্যয়ন কৰিলে তাক চৌৰ'লজি বুলি কয় এতিয়া আপুনি যদি গোটেই আগৰ ৰজা মহাৰজা বা যিবোৰ ঘটনা ঘটি গ'ল তাৰ ওপৰত আমি কি বুলি কওঁ তাক হিষ্ট্ৰি কওঁ তেনেকৈ জিঅগ্ৰাফী আছে হয়নে নহয় তেনেকৈ বায়'লজি আছে এতিয়া এই চৌৰলজি কিহৰ অধ্যয়ন হয় চৌৰ'লজিটো হৈছে আপোনাৰ অপশ্যন নম্বৰ বি লিজাৰ্ডৰ মানে জেঠি ৰূপত যদি আপুনি অধ্যয়ন কৰে সেই ষ্টাডিটোক কি বুলি ক'ব বা সেই অধ্যয়নটোক ক'ব চৌৰ'লজি আৰু স্পেলিংটো ভালকৈ মনত ৰাখক এছ এ ইউ আৰ এ অ' এল অ' জি ৱাই চৌৰ'লজি কুৱেশ্যন নম্বৰ ছেভেনটিন ফ্ৰম হুইচ অফ দ্য ফলিং মিনাৰেল ইজ ৰেডিয়াম অপটেইন তলৰ কোনটো খনিজ পদাৰ্থৰ পৰা ৰেডিয়াম নিষ্কাষণ কৰা কৰিব পৰা যায় ছ' এইটো হৈছে আপোনাৰ অপশ্যন নম্বৰ বি পিটছ ব্লেণ্ড কিন্তু আপোনালোকে আৰু কিছুমান অপশ্যন পাব পাৰে কেতিয়াবা আপোনালোকে কি বুলি পাব পাৰে ইউৰিনিয়ামো পাব পাৰে ঠিক আছে ইউৰিনিয়ামো পাব পাৰে কুৱেশ্যন নম্বৰ এইটিন হুইচ অফ দ্য ফলয়িং ইজ নট এন এলট ৰপ অফ কাৰ্বন তলত কোনটো এটা কাৰ্বনৰ অৱৰূপ নহয় চ' কাৰ্বনৰ আপোনাৰ বহুতকেইটা ৰূপ আছে ঠিক আছে ইয়াৰ ভিতৰত যিকেইটা অপশ্যন দিছে ইয়াৰ ভিতৰত কোনটো শুদ্ধ এনচাৰ হ'ব যিটো আমাক নহয় সুধিছে কাৰ্বনত নহয় চ' ডায়মণ্ডত আপুনি দেখা পাব গ্ৰেফাইডতো দেখা পাব গ্ৰেফেনটো দেখা পাব কিন্তু গ্লাছত দেখা নাপায় চ' অপশ্যন নম্বৰ চিটো শুদ্ধ হ'ব গ্লাছ কুৱেশ্যন নম্বৰ নাইণ্টিন হোৱাট ইজ দ্য ইউনিট অফ মেজাৰমেণ্ট অফ ওজন ওজন গেছ জুখিবলৈ কি এককৰ ব্যৱহাৰ কৰা হয় ছ' ওজন গেছ আপোনালোকে শুনিছে মেজাৰমেণ্ট অফ অ'জন ছ' এইটো হৈছে আপোনাৰ ডপচন ইউনিট অপশ্যন নাম্বাৰ এ ডপচন ইউনিট ব্যৱহাৰ কৰা হয় কুৱেশ্যন নাম্বাৰ টুৱেণ্টি হুইচ অৱ দ্য ফলিং ইজ নট এ গ্ৰীণ হাউচ গেছ মানে তলৰ কোনটো এটা সেউজ গৃহ গেছ নহয় এতিয়া আপোনালোকে এই প্ৰশ্নৰটোৰ উত্তৰ সকলোৱে কমেণ্টত জনাওক এই প্ৰশ্নটো এতিয়া মই আপোনালোকৰ কাৰণে ৰাখিলোঁ আৰু সকলোৱে এই প্ৰশ্নটোৰ উত্তৰ পাৰিব বুলি আশা কৰিলোঁ ছ' আজি প্ৰশ্নখিনি কেনেকুৱা লাগিল জনাওক আপোনালোকে কমেণ্টত যদি ভাল লাগিছে তেতিয়াহ'লে নেক্সট ভিডিঅ'টো মই সোনকালে লৈ আহিম চ' ইয়াৰ কাৰণে আপোনালোকে তাত লাইক আৰু কমেণ্ট কৰিব নাপাহৰিব